গাইজ, এতিয়া মই চণ্ডীগড়ত বাছত উঠিছোঁ শিমলা যাবলৈ। দেখাই থাকিম ভিডিঅ'টো। গাইজ, মই আৰু বেছিকৈ কথা কৈ নাথাকোঁ, আপোনালোকে এই সুন্দৰ নাজাৰা উপভোগ কৰক। বহুত ধুনীয়া ঠাই হয়, বহুতেই ধুনীয়া। চাই থাকক ভিডিঅ'টো শেষলৈকে, এনেকুৱা ধুনীয়া ধুনীয়া নাজাৰা দেখা পাই থাকিব। ইয়াতে লেণ্ডশ্লাইড হৈছিল, সেইকাৰণে মানে মাটিবিলাক চাফা কৰি আছে, ট্ৰেফিক হৈছে, ট্ৰেফিকটো অলপ দীঘলীয়া হৈছিল। আমাৰ ৰুদিলে আমি যাব দিছে, এইবিলাক চাপ, এইবিলাক হৈছে লেণ্ডশ্লাইড হৈছে, ইমান লেণ্ডশ্লাইড হৈছে।
ৰাস্তাবোৰ চব এনেকুৱাই আছে, অকোৱা বকোৱা ৰাস্তা, আৰু ওপৰ উঠি উঠি আছোঁ, কেৱল ওপৰতে উঠি আছোঁ, অকোৱা বকোৱা ৰাস্তা। অলপৰ কাৰণে আমাৰ এক্সিডেণ্ট নহ'ল, লাগ ভাল আছে, নহ'লে চিমলা দেখা নাপালোঁ। অলপৰ কাৰণে ডাঙৰ এক্সিডেণ্ট হ'ল। আহি আহি ৰাতি হৈ গ'ল, এয়া ৰাতিৰ নাজাৰা চাওক, ট্ৰেফিক লাগিছে, তো এনেকৈ ট্ৰেফিকটো অকণমান অকণমানকৈ যাব দিছে আৰু লাহে লাহে। চিমলা আহিবালোঁ, এতিয়া আমি হোটেলৰ ৰুমত আছোঁ, এইটো আমাৰ হোটেল ৰুম লৈছোঁ, এইটো ৰুমটো, এইটো হৈছে বাথৰুম, আৰু এইটো প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো যদি ভাল লাগিছে, আৰু নেক্সট দিন দেখা পাব আপোনালোকে চিমলা ঘূৰিম, তো আপোনালোকে ভালদৰে ভিডিঅ'বিলাক চাই থাকিব।